829 পাতলিকুচি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীৰ মাজত মধ্যাহ্ন ভোজনৰ সামগ্ৰী বিতৰণ। বৰপেটা জিলা মন্দিয়া প্ৰাথমিক শিক্ষা বিষয়ৰ কাৰ্যালয়ৰ অন্তৰ্গত 829 পাতলিকুচি প্ৰাথমিক বিদ্যালয়ৰ কণ কণ ছাত্ৰ-ছাত্ৰীৰ মাজত বুধবাৰে মধ্যাহ্ন ভোজনৰ খাদ্য সামগ্ৰী বিতৰণ কৰা হয়। উল্লেখ্য যে উক্ত বিদ্যালয়খনে সংশ্লিষ্ট বিভাগীয় নীতি নিৰ্দেশনা অনুসৰি 65 দিনৰ বাবে ছাত্ৰ ছাত্ৰীসকলক 7 কিলো 500 গ্ৰাম চাউল, 500 গ্ৰাম মিঠাতেল, 1200 গ্ৰাম দালি, নিমখ, আলু আদি বিতৰণ কৰে। উক্ত বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি ৰহিমুদ্দিন, প্ৰধান শিক্ষক মমৰেছ আলী আদিয়ে স্থানীয় অভিভাৱক ৰাইজৰ সহযোগত খাদ্য সামগ্ৰীসমূহ বিতৰণ কৰে। বিদ্যালয় কৰ্তৃপক্ষক স্থানীয় ছাত্ৰ ছাত্ৰীৰ অভিভাৱক ৰাইজে প্ৰশংসা কৰিছে এনে কাৰ্যক। নৰ্থ ইষ্ট লাইভ টুডে মন্দিয়া। তাৰ ল'ৰা ছোৱালী 100 গ্ৰাম চাউল পায়, 5 গ্ৰাম তেল পায়, তাৰ 20 গ্ৰাম দালি পায়, 8টা কণী পায়। সেই হিচাপতে আমি দি দিছোঁ, 8টা কণী দিছোঁ, 1200 গ্ৰাম দালি দিছোঁ, 1.5 কেজি চাউল দিছোঁ, আপোনাৰ নিমখ 1 কেজি দিছোঁ, কি আলু 1.5 কেজি দিছোঁ, মিঠাতেল 300 গ্ৰাম পায়, যদিও আমি 0.5 কেজি দি দিছোঁ। 300 গ্ৰাম পেকেটটো অনাটো অলপ দিগদাৰি হয়, সেইকাৰণে 0.5 কেজি দি দিছোঁ, পইচা আছিল দি দিছোঁ। কাৰে গাইডলাইন্স দিয়া মতে আমি বিতৰণ কৰি আছোঁ। 7.5 কেজি চাউল, দালি আছে 1200 গ্ৰাম, কণী আছে 8টা, মিঠাতেল আছে 0.5 কেজি, চৰকাৰে দিব দিছিল মিঠাতেল 300 গ্ৰাম, 62 দিনৰ পাৰ ডে আপোনাৰ 5 ML কৰি তেনেহ'লে 300 গ্ৰাম পায়, আমি 200 গ্ৰাম বঢ়াই দিছোঁ।